এছ আই জোনমনিৰ আবাৰ ৰহস্যজনক পদ দুৰ্ঘটনাৰ দায়িত্ব অৰ্পণ কৰা হ'ল চি বি আইক। দায়িত্ব গ্ৰহণ কৰিয়েই আই পি এছ বিষয়া লাভলী কাটিয়াৰ নেতৃত্বত অহা দলটোৱে জোৰদাৰ গতিত আৰম্ভ কৰিছে দুৰ্ঘটনাৰ তদন্ত। হয়তো চি বি আইৰ তদন্তত বহু ৰৌ বৰালি জালত পৰিব পাৰে, কিন্তু জোনমনিৰ আবাৰ মৃত্যুৰ প্ৰায় এমাহ উকলি যোৱাৰ পিছতো মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধানগৰাকী এবাৰ খবৰ ল'বৰ সময় নহ'ল জোনমনিৰ আবাৰ দুৰ্ভগীয়া মাতৃৰ। ইয়াৰ পিছতে সামাজিক মাধ্যমতো একাংশই প্ৰশ্ন কৰিছিল যে কিয় এগৰাকী আৰক্ষী বিষয়াৰ মৃত্যুৰ পিছতো এবাৰ পৰিয়ালক সাক্ষাৎ কৰিবলৈ আহৰি পোৱা নাই সতীৰ্থ আৰক্ষী বিষয়াসকলে আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। এই সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক কালি প্ৰশ্ন কৰা হৈছিল আৰু প্ৰশ্নৰ উত্তৰ সন্দৰ্ভত জি পি সিঙে কি মন্তব্য আগবঢ়াইছিল দেখুৱাই আছো ৰিপৰ্টাৰ এগনে নিউজৰ প্ৰতিগৰাকী দৰ্শককে। ইনভেষ্টিগেশ্যন আৰু খবৰ লোৱাৰ মাজত কোনো ৰিলেশ্যনশ্বিপ নাই। ইনভেষ্টিগেশ্যন ইজ আ কমপ্লিটলি ডিফাৰেণ্ট প্ৰচেছ। আৰু ইনভেষ্টিগেশ্যন আমি যিটো যিদিনা ঘটনা হৈছিলে ঘটনাৰ পিছদিনা, যেনেকৈ মই আগতেও কৈছিলোঁ, 15 তাৰিখত এইটো ইনচিডেণ্ট হৈছিলোঁ, 16 তাৰিখত অলৰেডি আমি সেই ইনভেষ্টিগেশ্যনটো চি আই ডিক ট্ৰান্সফাৰ কৰি দিছিলোঁ। আৰু চি আই ডি ট্ৰান্সফাৰৰ পিছত যেতিয়া পৰিয়ালৰ মানুহে আৰু ৰাইজে যেতিয়া বিচাৰিছিলে, তাৰপিছত আমি 2 দিনৰ ভিতৰত চি বি আইক ইনভেষ্টিগেশ্যন ট্ৰান্সফাৰ কৰিবলৈ কৈছিলোঁ। আৰু 20 মে' তাৰিখত আমি সেই চিঠিটো আমাৰ অসম গভৰ্ণমেণ্টৰ পৰা ডি অ' পি টিক লিখিছিলোঁ। ডি অ' পি টি আৰু চি বি আইৰ পৰা যিটো ট্ৰান্সফাৰ, এইটো প্ৰচেছ এটা দীঘলীয়া প্ৰচেছ আছে, এইটো মই আগতেও এক্সপ্লেইন কৰিছোঁ। আৰু এইটো প্ৰচেছ এক্সপিডাইট কৰিবলৈ আমিও তাত কথাও পাতিছিলোঁ। তাৰপিছত এই সপ্তাহৰ বিগিনিঙত মই তাত গৈছিলোঁ, গৈ তাত কথা পাতিছিলোঁ। আৰু এইটো এক্সপিডাইট কৰাইহে মই মানে সেইটো ট্ৰান্সফাৰ কৰাবলৈ আমি সোনকালে সক্ষম হৈছোঁ। আৰু মই ভাবোঁ যে তেওঁলোকে নিৰপেক্ষভাৱে তদন্ত কৰি তেওঁলোকৰ যিখিনি টাইম লাগিব সেইটোৰ ওপৰত ভিত্তি কৰি তাৰপিছত তেওঁলোকে ফাইনেল ফৰ্মটো ছাবমিট কৰিব।